ওয়েলকাম ব্যাক টু মাই চেনেল ইটস বান্দানা লাইফস্টাইল। তো গাইজ সকলকে গুড মর্নিং। তো গাইজ আপোনালোকে কেনেকুৱা আছে বাৰু? আশা কৰিছোঁ সকলোৱে ভালে আছে চাগে, সকলোৱে ভালে থাকক সেইটোৱে সদায় কামনা কৰোঁ। তো গাইজ আপোনালোকে জানে মোৰো গাটো ইমান এটা ভাল নাছিলে, তো এতিয়া অলপ ভাল পাইছোঁ, হ'লেও অলপ অলপ বেয়া হৈ আছে গাটো। তো গাইজ চাওক, ৰাতিপুৱা উঠি হাজবেণ্ডে পুখুৰীৰ পৰা মাছ ধৰি আনিলে। যিহেতু আজি হাজবেণ্ডৰ ছুটি, আজি হাজবেণ্ডৰ কাম নাই, তো সেইকাৰণে মাছ ধৰিলে। চাওক একেবাৰতে ইমানখিনি মাছ উঠিছে, এয়া চাওক মাছখিনি মোৰ কাটি লোৱা হৈ গ'ল, মাছখিনি কাটি ল'লোঁ। তো আপোনালোকক মাছ কটাটো ভালকৈ দেখুৱাব নোৱাৰিলোঁ কাৰণ মোৰ কেমেৰা ধৰি দিবলৈ কোনো নাই ধৰি দিয়াৰ। তো এয়া চাওক এতিয়া মাছখিনি ধুই ল'লোঁ ধুনীয়াকৈ, মাছখিনি চাওক চপাকৈ ধুই লৈছোঁ, একদম চফাকৈ ধুইছোঁ চাওক, একদম অলপো ৰঙা পানী নাই, পূৰা পানী বগা হৈ গ'ল ধুওঁতে ধুওঁতে। চাওক মাছখিনি ধুনীয়াকৈ ধুই সজাই লৈছোঁ। তো গাইজ এতিয়া মাছখিনি নিমখ হালধি সানি ভাজি ল'ম মাছখিনি। তো গাইজ মোৰ হাজবেণ্ডে মাছ ধৰি বহুত বহুত ভাল পায়, আপোনালোকক আগতো কৈছিলোঁ, তেতিয়াও কৈছোঁ সি মাছ ধৰি বহুত ভাল পায়, যেতিয়া মাছ ধৰিবলৈ যায় পায়েই মাছ। তো আজি একেবাৰতে এইখিনি মাছ পাইছে আৰু উঠিছিলে বোলে গুচি গ'ল। তো সি যেতিয়া মাছ ধৰিবলৈ যাওঁ বুলি ক'লে মাছ লৈয়ে আহে। তো গাইজ হাজবেণ্ডে ভোক লাগিছে বুলি কৈ আছে, তো সোনকালে কিবা এটা ভাত হৈ গৈছে, ভাতৰ লগত খাবলৈ মাছেৰে কিবা এটা বনাই দিওঁ। এয়া দুই পিচ মাছ ভাজি লৈছোঁ খাবলৈ ভাতৰ লগত এতিয়া ৰাতিপুৱা, আৰু বনাইছোঁ এয়া চব পানী দি দিলোঁ, পানী আৰু মাছ জলকীয়া পিঁয়াজ দি দিলোঁ, আৰু এয়া মৰা পাত শাক ভাজি থৈছোঁ আগতে। তো এইখিনিৰে জোল বনাম মাছৰ লগত, এয়া চব মৰা পাতৰ জোল শাক কমপ্লিট হ'ল। তো এইখিনি ৰাতিপুৱাৰ কাৰণে বনাইছোঁ। তো এতিয়া এয়া চব দুপিচ মাছৰ লগত ডিমো ভাজিলোঁ, মাছৰ ডিম আছিলে, সেইখিনি এতিয়া খাবলৈ দি দিম, হাজবেণ্ডক ভাত দি দিম। আৰু এইখিনি দুপৰীয়া চব্জি বনাম, মাটিমাহ দালি বনাম বুলি ভাবি আছোঁ। মোৰ ৰাতিপুৱা খাবলৈ বনোৱা হৈ গ'ল ৰাতিপুৱা খোৱাৰ কাৰণে, এয়া চাওক এতিয়া হাজবেণ্ডক ভাত দি দিম। হাজবেণ্ডৰ কাৰণে ভাত বাঢ়ি দিলোঁ, হাজবেণ্ডৰ ভোক লাগিছে, ভাত খাম বুলি কৈ আছে, হাজবেণ্ডে ভাত খাই আছে। তো গাইজ মই হাজবেণ্ডক ভাত দি দিলোঁ খাবলৈ, আৰু চাইছে মোৰ ৰাতিপুৱাৰ ভাত চব্জি বনোৱা হৈ গ'ল, এতিয়া টাইম হৈছে 10টা বাজিবলৈ হৈছে, তো হাজবেণ্ডে ভাত খাই আছে, মই গা ধুই পিছত খাম, চাই থাকক আপোনালোকে। মই গা পা ধুই গুচি আহিলোঁ, চাওক আজি বতৰটো বহুত ধুনীয়া, ৰ'দো নাই বৰষুণো নাই। গাইছ এতিয়া কেইটামান ভাত খাই ল'ম, গাটো বেছি ভাল হোৱা নাই, জানে জ্বৰ হ'লে গাটো কিমান বেয়া হৈ থাকে, এতিয়া অলপ ভাল পালেও গাটো কমজোৰ হৈ আছে, তো কেইটামান ভাত খাই ল'ম। গাইছ হাজবেণ্ডেতো ভাত খাই ল'লে, আগতে দি দিলোঁ তাক, সি আজি ঘৰতে আছে দোকান চোৱা নাই, ভাত খাই ল'ম। তো গাইজ আজিৰ ব্লগ ইয়াতে এৰিছোঁ, ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, প্লিজ ছাবস্ক্ৰাইব কৰি দিব গাইজ। তো আকৌ লগ পাম নেক্সট এটা ব্লগত, তো আজিৰ কাৰণে বাই বাই।